মই এটাকেইটা মানে মিলাই পেলাই মানে হেৰি কৰিছে কি তেওঁলোকো ঘাটি খাবগৈ নালাগে আৰু কালি কিবা এটা পকি গ'লে মোৰো ভাল লাগিব মোৰ সঁচা কথা কৈছোঁ বস্তু বিকা পিছত আকৌ হেৰি হ'ল বুলি ক'লে বেয়া লাগে সেইটো কাৰণে মোৰ মানে কি এটা মোৰ মানে পইচা বুলি ক'লা এই দুটা দিয়ে বেছি আছো তুমি এটা মিহি এইটো তাৰপৰা এইবোৰ সমাজত আছে এইটো নধৰ এইবোৰ।